want justice! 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 We want justice! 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 Ase dhanu dharana! Dhanu dharana! Ase dhanu dharana! Dhanu dharana! Hey, Hongram Solise! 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 Hey, Hongram Solise! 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 Hey, Hongram Solise! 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 হয় নিশ্চয়কৈ আচলতে যি ছয়কটা নাগিনজান চাহ বাগিচাত ইতিমধ্যে এক উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে যিহেতু যে জালিংগা কোম্পানী অসম চাহ নিগমৰ অধীনৰ যে অধীনৰ পৰা জালিংগা কোম্পানীয়ে যিহেতু এই বাগিচা দুখন লৈছিল নিজক লৈছিল কিন্তু মজুৰি পোৱা নাই তাকে উত্তপ্ত হৈ পৰিছে এইবাবে বাগিচাৰ পৰিৱেশ ইতিমধ্যে তিনিদিন অতিক্ৰম কৰিছে তিনিদিনকৈ অতিক্ৰম কৰিছে শ্ৰমিকসকলৰ আন্দোলন নাই কিন্তু গা লোৱা নাই জালিংগা কোম্পানী আৰু অসম চৰকাৰৰ আৰু এনেদৰে বৰ্তমান প্ৰতিবাদ অব্যাহত আছে নাগিনজান চাহ যি পৰিৱেশ দেখুৱাইছো নাগিনজান চাহ বাগিচাত বৰ্তমান যি উত্তপ্ত পৰিৱেশ সৃষ্টি হৈছে শ্ৰমিকসকলে ইতিমধ্যে তেওঁলোকৰ প্ৰতিবাদ সাব্যস্ত কৰিছে কিবা তিনিটাকৈ দিন অতিক্ৰম কৰিছে এই প্ৰতিবাদে কিন্তু গা লোৱা নাই অসম চৰকাৰৰ জালিংগা কোম্পানী যি প্ৰাপ্য মজুৰি ইতিমধ্যে প্ৰদান কৰা নাই তাক লৈ ইতিমধ্যে উত্তাল হৈ আছে এইদৰে ৰাজ্য চৰকাৰ মুৰ্দাবাদ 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 বিজেপি চৰকাৰ গোপ বেগ গোপ বেগ গোপ বেগ বিজেপি চৰকাৰ গোপ বেগ গোপ বেগ গোপ বেগ জানিকা কৰ্তৃপক্ষ মুৰ্দাবাদ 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 জানিকা কৰ্তৃপক্ষ মুৰ্দাবাদ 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 চাহ শ্ৰমিক জিন্দাবাদ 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 চাহ শ্ৰমিক জিন্দাবাদ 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 চাহ শ্ৰমিক জিন্দাবাদ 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 জানিকা কৰ্তৃপক্ষ মুৰ্দাবাদ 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 জানিকা কৰ্তৃপক্ষ মুৰ্দাবাদ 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 ৰাজ্য চৰকাৰ মুৰ্দাবাদ বিজেপি চৰকাৰ গোবেক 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 বিজেপি চৰকাৰ গোবেক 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 হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ হিমন্ত বিশ্ব শৰ্মা মুৰ্দাবাদ ইতিমধ্যে দেখিছে নাগিনজান চাহ বাগিচা উত্তপ্ত হৈ পৰিছে আৰু মই পোনে পোনে প্ৰতিবাদকাৰীৰ ওচৰলৈ যাম আজি তোমালোকৰ প্ৰতিবাদে তিনি অতিক্ৰম কৰিলে আচলতে চৰকাৰ জালিংগা কোম্পানী কিন্তু গা লোৱা নাই কি কবা আজি আমি সদৌ আদিবাসী স্বতন্ত্ৰতা যোৰহাট জিলা সমিতিৰ উদ্যোগত আৰু নাগিনজান স্বতাই পুথি নদী প্ৰাথমিক গোটৰ সহযোগত আজি আমি পাঁচঘণ্টীয়া অৱস্থান ধাৰ্গম ঘট কাৰ্যসূচী পালন কৰিছোঁ কাৰণ অসম চাহ নিগমৰ যিখিনি বাগিচা আছিলে জালিংগা কোম্পানীক লীজত দিছিলে সেই লীজত দিয়া কোম্পানীসমূহ জালিংগা কোম্পানী আজি আমাৰ ছয়কটা আৰু নাগিনজান চাহ বাগিচাৰ শ্ৰমিক আৰু কৰ্মচাৰীসকলক দৰমহা দিবলৈ ব্যৰ্থ হৈছে যদিও তেখেতবিলাকক আমি আগত এদিন দীপাৱলীৰ সময়ত তেখেতবিলাকে দৰমহা দিবলৈ ব্যৰ্থ হৈছিলে তেতিয়া আমি আন্দোলন কৰিছোঁ তেতিয়া দৰমহা প্ৰদান কৰিছিলে কিন্তু আজি তেখেতবিলাক দৰমহা দিবলৈ ব্যৰ্থ হৈছে যদিও আজি অসম চৰকাৰ গা লৰা নাই অসম চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষ গা লৰা নাই যাৰ কাৰণে আজি আমাৰ শ্ৰমিকসকলৰ হাহাকাৰ অৱস্থা হ'বলগীয়া হৈছে অতি শীঘ্ৰে যদি আমাৰ এই শ্ৰমিক কৰ্মচাৰীসকলক তেখেতবিলাকে মজুৰি প্ৰদান নকৰে আমি ইয়াতকৈ জংগী আন্দোলন কাৰ্যসূচী ঘোষণা কৰিম বুলি ইয়াতে চৰকাৰক সকীয়াই দিছোঁ আৰু নিশ্চয়কৈ আচলতে যি জালিংগা কোম্পানীয়ে লীজত লোৱাৰ পাছৰ পৰাই এইখন বাগিচাৰ বা আচলতে শ্ৰমিকসকলৰ জীৱন অনিশ্চয়তাৰ দিশলৈ গতি কৰা ইতিমধ্যে উপক্ৰম হৈছে কাৰণ তেওঁলোকে যি প্ৰাপ্য মজুৰি পষেকীয়া মজুৰি দিব পৰা নাই আৰু তেওঁলোকে দুখনকৈ পত্ৰ লিখি ইতিমধ্যে চৰকাৰক অৱগত কৰিছে যে বাগিচা আমি চলাব নোৱাৰোঁ এইটো গতিত থাকিলে আপোনালোকে কিবা এটা ব্যৱস্থা গ্ৰহণ কৰক কিন্তু সেই যি পত্ৰৰো কোনো সদুত্তৰ আচলতে অসম চৰকাৰে দিব পৰা নাই শ্ৰমিক আছে কাম কৰিছে কিন্তু প্ৰাপ্য পোৱা নাই কি ক'ব আমি কাম কৰিছোঁ বাৰ দিনকৈ বেছি উকলি গ'ল আমাৰ শুকুৰবাৰত দৰমহা দিব লাগিছিলে কিন্তু শুকুৰবাৰত দৰমহা দিব পৰা নাই দৰমহা দিনা ঠিক জালিংগা টি কোম্পানীক যেতিয়া আমাৰ বিজেপি চৰকাৰে গতাই দিছে বিজেপি চৰকাৰে লীজত দিছে নে বিক্ৰী কৰিছে আমি নাজানো কিন্তু লীজত দিছে বুলি গম পাওঁ জালিংগা টি কোম্পানীক যেতিয়া ঠিক দৰমহা দিনৰ দীপাৱলীৰ টাইমত তেনেকৈ শনিবাৰত দীপাৱলী আছে শুকুৰবাৰ দিনা কি কৰিলে জালিংগা কোম্পানীয়ে পত্ৰখন প্ৰেৰণ কৰি দিলে যিকেইটা দৰমহা নিবলৈ গৈছিলে তাহাঁতক প্ৰেৰণখন পঠিয়াই দিলে যে আমি দৰমহা দিব নোৱাৰিম শ্ৰমিক কমতি নকৰিম শ্ৰমিককেইটাতো বেছি উপাৰ্জন হোৱা নাই নহয় কাম চিটৰ বিনিময় যিমানটো আগৰ পৰা আছে সিমানেই আছে কিন্তু কমতি কেনেকৈ হ'ব জালিংগা কোম্পানী লোৱাৰ পৰা ইমানেই অশান্তি কৰিছে আজি কাকজান কাম কৰিবলৈ যাব লাগে কালি শ্ৰমিক কমাব লাগিব কালি জীৱন একেবাৰে আমাৰ ধ্বংস কৰি দিলে যিমান 83 দিনত আমি ভাল আছিলোঁ কংগ্ৰেছ চৰকাৰ আছিলে আমি বহুত সুখতে 2,500 হাজাৰত আমি বহুত ভাত দুবেলা দুমুঠি খাই জীয়াই আছিলোঁ যিমান দিনৰ পৰা মানে হেমন্ত বিশ্ব শৰ্মাই এই অলপ দিন হ'ল জালিংগা কোম্পানী গতাই দিয়াৰ পিছত আমাৰ মানে জীৱন একেবাৰে ধ্বংস হ'ল মানে কাম কৰিও আমি আজি কেইদিন হ'ল মজুৰি পোৱা নাই আপোনালোকৰ স্কুল যাব লাগে খোৱাব লাগে কেনেকৈ চলিছে আপোনালোক তেনেকৈ আৰু ভোকত থাকিলেও মানুহ হিচাপে যি কেইদিন জীয়াই থাকিম থাকিম আৰু মৰি গ'লেও মৰি যাম চৰকাৰে সেইটোৱে ভাবিছে আৰু মৰি যাওক মানুহ কমতি হ'ব সেইটোৱে ভাবিছে চৰকাৰে মুখৰ ভাত কাঢ়ি খাইছে চৰকাৰটো ডাঙৰ ডাঙৰ আঁচনি দিছে স্কুল বনাইছে কিন্তু নিজৰ বাগানখনৰ যে শ্ৰমিকক জীয়াই ৰাখিব লাগে চৰকাৰে সেইটো চিন্তা কৰা নাই আমি মানুহ নহয় কিজানি মানুহ নিচিনা ভাবিছে বিজেপি চৰকাৰে
নিশ্চয়কৈ খুব প্ৰকাশ কৰিছে, বিজেপি চৰকাৰ বিৰুদ্ধে খুব প্ৰকাশ কৰিছে। নিশ্চয়কৈ আচলতে অসম চৰকাৰৰ চাহ নিগমে যিহেতু দেউলীয়া ঘোষণা কৰিছিল এই যি চাহ বাগিচাসমূহ, তাৰপাছত জালিঙা কোম্পানীৰ হাতত গোটাই দিছিল, লিজত দিছিল। আশা কৰিছিল শ্ৰমিকসকলে, এইসকল শ্ৰমিকে আশা কৰিছিল যে ব্যক্তিগত কোম্পানী হোৱাৰ পাছত তেওঁলোকৰ ভাল দিন আহিব, সুখৰ দিন আহিব, শান্তিয়ে তেওঁলোকে এসাঁজ খাবলৈ পাব। কিন্তু তাৰ বিপৰীতে কিন্তু এতিয়া তেওঁলোকৰ ভাত কাঢ়ি খাইছে, তেওঁলোকে এমুঠি খাবলৈ পোৱা নাই, তেওঁলোকে প্ৰাপ্য মজুৰি পোৱা নাই। তাতকৈ আৰু দুখৰ কথা থাকিব নোৱাৰে, তাতকৈ আচলতে বেদনাৰ কথা থাকিব নোৱাৰে। রাজ্য সরকার হায় হায়, রাজ্য সরকার গোপে, শ্রমিক জিন্দাবাদ, হিমন্ত বিশ্ব শর্মা মুর্দাবাদ, হিমন্ত বিশ্ব শর্মা মুর্দাবাদ, রাজ্য সরকার হায় হায়, আশা জিন্দাবাদ, রাজ্য সরকার মুর্দাবাদ, হিমন্ত বিশ্ব শর্মা মুর্দাবাদ, বিজেপি সরকার গোপে, কালিঙ্গা গোপে, কালিঙ্গা ধন আছে ধনু লওয়া না, আমার দাবি মানি লোক, আমার দাবি ন্যায্য দাবি, আমার দাবি মানি লোক, সংগ্রাম চলিছে।